পুয়ার রাগ অনুরাগ দুপরিয়ার বিষাদ সন্ধিয়ার মেট্রোর আড্ডা লিখার জোনা সকলোতে সকলোতে আমি ব্যাকবেঞ্চার ভাস্কর শইকীয়ার কণ্ঠ তপন শইকীয়ার কবিতা ব্যাকবেঞ্চার কেনে আছে আপুনি আপুনি সুখত আছে নে দুখত আছে সুখত আপুনি কি খায় কি পিন্ধে কলৈ ফুৰিবলৈ যায় আৰু দুখত ক'ত উৰুৱাই লুকাই লুকাই বেদনাৰ কুণ্ডলি পকোৱা শুকুলা ধোঁৱা আমি সব জানো ছাৰ আপোনাৰ সুখতো আপোনাৰ দুখতো আমি এটো কাষত আমি যে ব্যাকবেঞ্চাৰ আমি জানো অকলশৰীয়া জীৱন এটা আপুনিও বেয়া পায় আপুনিওতো বিচাৰে এটা লগ হাঁহি কান্দোন আৰু ৰংবোৰ বিলাবলৈ কিন্তু ছাৰ সকলোতো গুচি যায় ডাঙৰ মানুহ হ'বলৈ আমাৰ ঠাইতে ৰৈ থাকোঁ আমি পুৱাৰ ৰাগ অনুৰাগ দুপৰীয়াৰ বিষাদ সন্ধিয়াৰ মেটমৰ আড্ডা নিশাৰ জোনাক সকলোতে সকলোতে আমি যে ব্যাকবেঞ্চাৰ আপুনি ক'ব পাৰে ছাৰ তহঁত হালৰো নহ'লি ফালৰো নহ'লি অথবা নহবা গৰুৰ দৰে খুচিলেহে খোজ ধৰে পিছে আমি খেতি কৰিব জানো ছাৰ আৰু প্ৰয়োজনত ঘোঁৰা চলাবও জানো বন্দুকৰ গাঁৱৰ মাজৰ পথটো যেতিয়া বোকাময় হয় এজাক আবতৰীয়া বৰষুণত আপুনিতো মনে মনে চাই থাকে আমিয়ে দেখোন চিঞৰিব লাগে তেলৰ দাম বাঢ়িল দালিৰ দাম বাঢ়িল ৰাজপথত জুই লাগিল দেশখন গ'ল বুলি আমি এইটো শ্লোগান দিব লাগে আমি জানো আপুনি আমাক বেয়া নাপায় মাথো আপুনি আপুনি হৈ থাকিবৰ বাবে আমাক দবিয়ায় ছাৰ আমি সব জানো ছাৰ আমিতো ব্যাকবেঞ্চাৰ আপোনাৰ দৰে আমিও ভাল পাওঁ ছাৰ অতীতলৈ ঘূৰি গৈ আপুনি যেতিয়া বুজায় সাহিত্যৰ ৰস আমি গাই ভাল পাওঁ ভাল পোৱাৰ গান গুণগুণাই জোকাওঁ আপোনাৰ মৰম আকলো আজিক প্ৰথম শাৰীৰ বেঞ্চত বহা কিন্তু বিশ্বাস কৰিব ছাৰ গাত লাগিবলৈ নিদিওঁ আমাৰ ঘামৰ গোন্ধ আপোনাৰ তনয়াৰ গান ফাৰ্ষ্ট বেঞ্চৰেই কোনোবাই যেতিয়া দলিয়াই শিলিখাৰ গুটি আপোনাৰ দুহিতাৰ গালত লগাকৈ আমি হাত পাতি লওঁ ছাৰ বেত্ৰাঘাট হেলা আৰু এনেদৰে আমি হেৰুৱাওঁ আমাৰ প্ৰেম আমাৰ ভালপোৱা আমাৰ আৱেগ আমাৰ ৰং আমি সব সহিব পাৰোঁ ছাৰ আমি যে ব্যাকবেঞ্চাৰ দুষ্টামি নকৰা নহয় দিয়কচোন আমিও অকমতে স্বীকাৰ কৰোঁ ছাৰ আপুনি যেতিয়া মূৰ নুঘূৰাকৈ ব্লেকবোৰ্ডত অনৰ্গল লিখি যায় ৰসায়ন বিজ্ঞানৰ নিৰহ সূত্ৰ সুদীঘল আমি ব্যস্ত হৈ পৰোঁ পিছৰ বেঞ্চত কাৰ্টুন অঁকাত আপোনাৰেই কাৰ্টুন পিছে আপুনি ঢুকি নাপায় আমাক কাৰণ আগৰ শাৰীত বহি থাকে আপোনাৰ পুত্ৰ কন্যা অথবা ঘৰুৱা পাত বিচাৰি আপোনাৰ কাষ চপা ধনীৰ দুলাল আপোনাৰ ক্লাছত বহি আমিতো টাইম পাছ কৰোঁ ছাৰ আমি যে ব্যাকবেঞ্চাৰ আপুনি ৰুখুনে আমাৰ হৃদয়ৰ হুমুনিয়া নেদেখে মনৰ হাঁহ হোতা তথাপি আমি কাষতে থাকোঁ ছাৰ সুখতো দুখতো আপোনাৰ মধুমেহ ৰোগতো আপোনাৰ বাবেই হৈ ৰওঁ বেকাৰ আমি যে ব্যাকবেঞ্চাৰ আৰু এটা কথা ছাৰ যিদিনা আপুনি গুচি যাব এই দুনিয়াৰ মায়া এৰি সেইদিনাও আমি বৰকৈ দুখ পাম ছাৰ বিদ্যা শপত সেইদিনাও কাষতে থাকিম আমি ফুল তুলসী শোকসভাৰ পৰা বাৰীৰ জাতিবাহ কাটি অনালৈকে আমিয়েই কৰিম আন কোনো নোলালে কাণ পাতি ল'ম আপোনাৰ শেষ শয়নৰ সাঙি কাৰণ হয়তো আপোনাৰ কাষ নাপাবহিও পাৰে ছাৰ আপোনাৰ পুত্ৰ কন্যা ডাঙৰ মানুহ হ'বলৈ দূৰলৈ গুচি যোৱা তেতিয়াও আমি কাষতে থাকিম ছাৰ জীৱনৰ পাঠশালাত আমিতো আজীৱন ব্যাকবেঞ্চাৰ .